নমস্কার ছাত্র ছাত্রী সকল আশা করি সকলে ভালে আছে ওয়েলকাম টু দ্য সায়েন্স ক্লাস দিস ভিডিও ফর ক্লাস টেন এবাউট চ্যাপ্টার ওয়ান কেমিক্যাল রিয়েকশন এন্ড ইকুয়েশন এন্ড আই এম আনন্দ চন্দ্রসেন আর দ্য ফার্স্ট ইজ এভ্রিথিং এরাউন্ড আস আন্ডার সার্টেন সার্টেনসেস আমার চারিও ফলে বস্তু দেখা পো আমি সেই বস্তু পরিবর্তন হয়ে থাকে পরিবর্তন দুই ধরনের হয় ভৌতিক পরিবর্তন ও রাসায়নিক পরিবর্তন কেমিক্যাল এন্ড ফিজিক্যাল চেঞ্চ আমি যাক পদার্থ বলে কোম সেই পদার্থবর যার নিজর কি আছে ভর আছে আর নিজে ঠাই আগুড়ি থাকে সেই বস্তুকে আমি পদার্থ কোম পদার্থব আসলতে কিছু সু টি পার্টিকের দ্বারা কি হয় গঠিত হয় কণিকাৰ দ্বাৰা কি হয় গঠিত হয় আৰু এই কণিকাবোৰৰ নিজস্ব কি থাকে ফিজিকেল এণ্ড কেমিকেল প্ৰপাৰ্টি থাকে ত' ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন ভৌতিক আৰু ৰাসায়নিক কি থাকে ধৰ্ম থাকে তো প্ৰথমে আমি জানিম ফাৰ্ষ্ট উই ন' দ্য ফিজিকেল প্ৰপাৰ্টি ফিজিকেল প্ৰপাৰ্টি কি হয় আৰু কেমিকেল প্ৰপাৰ্টি কি হয় এই দুটা সম্পৰ্কে আমি প্ৰথমে জানিম ত' ফিজিকেল প্ৰপাৰ্টি অফ মেটাৰ ইনক্লুডিং ইটছ এপিয়াৰেন্স এণ্ড অবজাৰ্বেবল প্ৰপাৰ্টিজ মানে ভৌতিক পৰিৱৰ্তন ভৌতিক ধৰ্ম হৈছে সেইবর ধর্ম পদাৰ্থৰ আমি কি হয় দেখা পাওঁ মানে যদার্থ এপিয়াৰেছ হয় আৰু কি হয় আমি কৰিব পাৰোঁ ইয়াত কিছুমান ভৌতিক পৰিৱৰ্তনৰ কথা কোৱা আছে সাম ফিজিক্যাল প্রপার্টিস আৰ ইয়াত দি আছে কালার ওডার্স টেষ্ট চলিবিলিটি ৰিগিডিটি ফুলবিলিটি মেল্টিং এণ্ড বয়লিং পইণ্ট মানে কোনো বস্তুৰ রং গন্ধ চলিবিলিটি সলিবিলিটি দৃঢ়তা প্ৰবাহী আৰু গৰনাংশ উদোলাংক এইবিলাকেই হৈছে কোনো পদাৰ্থৰ ভৌতিক ধৰ্ম আৰু ৰাসায়নিক ধৰ্ম কোনবোৰ যে এই কেমিকেল প্ৰপাৰ্টি ইজ এ প্ৰপাৰ্টি এক্সেবিটেড ডিউৰিং এ কেমিকেল ৰিয়েকশ্যন মানে ৰাসায়নিক বিক্ৰীৰ সময়ত যিবোৰ আমি ধৰ্ম দেখা পাওঁ সেইবোৰে হৈছে আমাৰ কি ৰাসায়নিক ধৰ্ম কেমিকেল প্ৰপাৰ্টি আৰু কেমিকেল প্ৰপাৰ্টিৰ উদাহৰণবোৰ হৈছে পিএইচ রিয়েকটিভিটি ইনফ্লেমেবিলিটি মানে তার পিছত সক্রিয়তা আর জ্বলন এবিল আমার কি কেমিক্যাল প্রপার্টি মানে রাসায়নিক ধর্ম তো আমাৰ চারিও ফালে আমি দুই ধৰণৰ দেখা পাও। এটা হয়েছে কি আমার ফিজিক্যাল সাইন্স আর এটা হয়েছে আমার কেমিক্যাল সাইন্স তো প্রথমে আমি জানি ফিজিক্যাল সাইন্স কি হোয়াট ইজ ফিজিক্যাল সাইন্স মানে ভৌতিক পৰিৱৰ্তন কি এই ফিজিকেল চেঞ্জ ইজ এ টেম্পৰাৰী চেঞ্জ ফিজিকেল পৰিৱৰ্তন হৈছে কি অস্থায়ী পৰিৱৰ্তন আৰু ইন হুইচ ন' নিউ ছাপচট্টেণ্ট ইজ ফৰমেট আৰু য'ত নতুন পদাৰ্থৰ কি নহয় সৃষ্টি নহয় এণ্ড কেমিকেল কম্প'জিশ্যন অফ দ্য অৰিজিনেল ছাপষ্টেণ্ট ৰিমাইণ্ড দ্য ছেম যে মূল যিটো পদাৰ্থৰ যিটো কম্বিনেশ্যন মানে সংযোগ সেইটো কি থাকে একেই থাকে ইভেন দ ইটচ ফিজিকেল প্ৰপাৰ্টিছ লাইক কালাৰ ষ্টেটাছ শ্বেপ এণ্ড চাইজ মেড চেঞ্জ মানে ফিজিকেল ধৰ্মসমূহে কি হয় পৰিৱৰ্তন হয় ৰঙৰ পৰিৱৰ্তন হ'ব পাৰে অৱস্থাৰ পৰিৱৰ্তন হ'ব পাৰে আকৃতিৰ পৰিৱৰ্তন হ'ব পাৰে ছাইজ চৰ পৰিৱৰ্তন হ'ব পাৰে এইবোৰ পৰিৱৰ্তন হ'ব পাৰে ফিজিকেল চেঞ্চ আৰু কেমিকেল চেঞ্চ কি কেমিকেল চেঞ্জ ইজ এ পাৰমানেণ্ট চেঞ্জ কেমিকেল চেঞ্জ হৈছে কি আমাৰ রাসায়নিক পরিবর্তন হয়েছে চিরস্থায়ী পরিবর্তন আর এই পরিবর্তনত ইন হুইচ নিউ সাপোস্ট্যান আর ফরমেট মানে নতুন কি হয় পদার্থ সৃষ্টি হয় হুইচ কেমিক্যাল কম্পোজিশন অ্যান্ড ফিজিক্যাল অ্যান্ড কেমিক্যাল প্রপার্টি আর ডিফারেন্স ফ্রম দোজ অফ দ্য অরিজিনাল সাপোস্ট্যান মানে যাক আমার কি মূল পদার্থ আছে সেই পদার্থ থেকেই কি হয় বেলেগ এটা পদার্থ কি হয় সৃষ্টি হয় সম্পূর্ণ রাসায়নিক আর ভৌতিক ধর্ম বেলেগ সেই রাসায়নিক পরিবর্তন কিছুমান উদাহরণ হইছে কম্বিনেশন রাস্টিং ফরমেন্টেশন আদি হইছে গুরুত্বপূর্ণ কেমিক্যাল চেঞ্জ মানে কি হওয়া মামড়ে ধরা বা কিন্নন হওয়া এইবাক মুখ্যত উদাহরণ কেমিক্যাল রিয়েশন কি রাসায়নিক বিক্রিয়া কি তো রাসায়নিক বিক্রিয়া হয়েছে কি দ্য ট্রান্সফরমেশন অফ কেমিক্যাল সাবস্ট্যান্ট ইন্টু এনাদার কেমিক্যাল সাবস্ট্যান ইজ নোন এজ এ কেমিক্যাল রিয়েকশন মানে রাসায়নিক পদার্থ এটা অন্য এটা রাসায়নিক পদার্থ পরিবর্তন হওয়াকে কি বলে কে রাসায়নিক পরিবর্তন বুলি কেছে ফর এক্সাম্পল যে রাসায়নিক বিক্রিয়ার উদাহরণ হিসেবে কি রাষ্ট্রিং অফ আয়রন আইরন মামর ধরা দ্য সেটিং অফ মিলিক ইন্টু চাট মানে কি হয় পরা দই হওয়া ডাইজেশন অফ ফুড আমার খাদ্য বস্তু হজম হোৱা ৰেচপিৰেশ্যন শ্বচন এইবিলাক হৈছে আমাৰ কেমিকেল ৰিয়েকশ্যন মানে ৰাসায়নিক বিক্ৰিয়া পিছত আমি কেনেকৈ গম পাম যে ইয়াত ৰাসায়নিক পৰিৱৰ্তন হৈছে যে অবজাৰভেশ্যন ডেট হেল্পছ ডিটাৰমেণ্ট এ কেমিকেল ৰিয়েকশ্যন কোনবোৰ বস্তু আমি নিৰীক্ষণ কৰিলে আমি গম পাম যে ইয়াত ৰাসায়নিক পৰিৱৰ্তন হৈছে এ কেমিকেল ৰিয়েকশ্যন কেন বি ডিটাৰমিনৰ ডিটারমিন উইথ দ্য হেল্প অফ এনি অব দ্য ফলোয়িং অবজারভেশন এই ইয়াস পাঁচটা অবজারভেশন আছে ইয়ার যিকোনো এটা আমি লক্ষ্য করিলে আমি কব পড়িম যে সেইট রাসায়নিক ইয়ে বিক্রি সংগঠিত হয়েছে যে ইভলুয়েশন অব গ্যাস গ্যাস যদি উৎপন্ন হয় চেঞ্জ দ্য টেম্পচার যদি উষ্ণতার পরিবর্তন হয় ফর্মেশন অব পার্টিসেট যদি হয় পদক্ষেপ যদি সৃষ্টি হয় চেঞ্জ অফ কালার রঙর যদি পরিবর্তন হয় চেঞ্জ অফ স্টেট মানে যদি কি হয় অবস্থার পরিবর্তন হয় তাদের আমি কোবেন যে ইয়াত কি রাসায়নিক বিক্রি সংঘটিত হয়েছে তো আসলতে রাসায়নিক ইকুয়েশন কি রাসায়নিক সমীকরণ কি তো রাসায়নিক সমীকরণ কি যে রিপ্রেজেনশন অফ কেমিক্যাল কেমিক্যাল রিয়েকশন ইউজিং স্যাম্বল এন্ড ফর্মুলাস অফ সাপোস্টেন্ট ইজ কল দ্য কেমিক্যাল ইকুয়েশন মানে রাসায়নিক আমি বিক্রিয়া এটাক যদি স্যাম্বল কিছুমান চিহ্ন আর ফর্মুলার দ্বারা কি কর উপস্থাপন করো তেতিয়া আমি তাক কি বুলি কোৱা রাসায়নিক সমীকরণ বুলি কম এক্সাম্পল এক্সাম্পল আছে এ প্লাস বি এ আর বিৰ মাজত বিক্রিয়া হয়ে কি সি আর ডি উৎপন্ন হয়েছে তো ইন দিছ ইকুয়েশন এই ইকুয়েশন এ আর বি হয়েছে আমার কি রিক্টেড মানে বিক্রিয় বিক্রিয়াত অংশগ্রহণ করেছে আৰু চি আৰু ডি কি হৈছে উৎপন্ন হৈছে সেইকাৰণে চি এন ডি আৰু কল প্ৰডাক্ট এইবিলাক কি কি বুলি কোৱা হয় বিক্ৰিয়াজাত পদাৰ্থ বুলি কোৱা হয় দা এৰ' শ্ব' দ্য ডাইৰেকশ্যন অফ দ্য কেমিকেল ৰিয়েকশ্যন এৰটোৱে কি বুজায় যে বিক্ৰিয়াটো কোনফালে সংঘটিত হৈছে কণ্ডিশ্যন ইফ এনি ইন দ্য ৰাইট এণ্ড জেনেৰেলী এবভ দ্য এৰ' ইয়াত এটা উদাহৰণ দি আছে যেতিয়া হাইড্ৰজেন ৰিয়েক্ট উইথ অক্সিজেন হাইড্রোজেন যেতে অক্সিজেন কি করে বিক্রিয়া করে ইটস গিভ কি ওয়াটার তেতিয়া কি করে ই আমাক পানি দিয়ে দা রিয়েশন ক্যান বি রিপ্রেজেন্টেড বাই দ্য ফলোয়িং কেমিক্যাল ইকুয়েশন সেই বিক্রিয়াটা আমি তল দিয়া বিক্রিয়াটোরে কি করবো সমীকরণে উপস্থাপন করবো এটা ওয়ার্ড বুলি কয় অক্সিজেন প্লাস হাইড্রোজেন প্লাস অক্সিজেন কি পালো ওয়াটার এইট ওয়াট আর যিটো আমি চেম্বলিক ব্যৱহাৰ কৰিছোঁ কেমিকেল ইকুৱেশ্যন হয় হাইড্ৰ'জেন এচ টু আৰু প্লাছ অ' টু হৈছে অক্সিজেন মিলিকি হৈছে এচ টু অ' মানে পানী ইন দ্য ফাৰ্ষ্ট ইকুৱেশ্যন প্ৰথম ইকুৱেশ্যনটো কি হয় ৱাট আৰ ইউজ ইন চেকেণ্ড চেম্বল এণ্ড ছাপেণ্ট আৰ ইউজ টু ৰাইট দ্য কেমিকেল ইকুৱেচন ফৰ কনভিনিয়েঞ্চ দ্য চেম্বল এণ্ড ছাপেণ্ট ইজ ইউজ টু ৰিপ্ৰেজেণ্ট কেমিকেল ৰিয়েকশ্যন এই কেমিকেল ৰিয়েকশ্যন ইজ এৱে রিপ্রেজেন্ট দ্য কেমিকেল রিয়েকশন ইন এ কনসাইস এন্ড ইনফরমেটিভ এও কেমিক্যাল বি ডিভাইড ইন্টু টু পার্ট মানে রাসায়নিক সমীকরণ দুটা ভাগত বিভক্ত করা হয়েছে এটা কি সমতুল্য রাসায়নিক সমীকরণ ব্যালেন্স কেমিকেল রিয়েকশন আর এটা হচ্ছে এটা হয়েছে অসন্তুলিত রাসায়নিক সমীকরণ ত' বেলেঞ্চ কেমিকেল ৰিয়েকশ্যন কি সমতুল ৰাসায়নিক সমীকৰণ কি যে এই বেলেঞ্চ কেমিকেল ইকুৱেচন হেজ দ্য নম্বৰ অফ এটম অফ ইচ এলিমেণ্ট ইকুৱেল টু দ্য বছ চাইড মানে এই এৰ' চিনটোৰ দ'ফালে কি থাকে যিবিলাক ছাপষ্টেণ্ট থাকে যিবিলাক পদাৰ্থ থাকে সেই পদাৰ্থবিলাক এটমবিলাক পৰমাণুবিলাক কি থাকে একে থাকে যেনেকুৱা জিং ছালফ ছালফেৰিক এচিডৰ লগত বিক্ৰিয়া কৰি জিং ছালফেট আৰু হাইড্ৰজেন গেছ উৎপন্ন হৈছে ইন দিছ ইকুৱেচন নম্বৰ অফ জিংক হাইড্ৰজেন এণ্ড ছালফেট আৰ ইকুৱেল অফ বথ চাইট চ' ইট ইজ কি হয় বেলেঞ্চ কেমিকেল ইকুৱেচন হয় এপ্ৰেটিং টু দ্য ল অফ কনজাৰ্ভেশ্যন অফ মাছ মানে ভৰৰ সংৰক্ষ সূত্ৰ মতে মাছ কেন নাইডেয়াৰ বি ক্ৰিয়েট মানে ভৰ কেতিয়াও কি হয় সৃষ্টি নহয় নট ডিষ্ট্ৰয়েড কেতিয়াও ধ্বংস নহয় ইনে কেমিকেল ৰিয়েকশ্যন মানে ৰাসায়নিক বিক্ৰিয়া এটাত ভৰৰ সৃষ্টি আৰু বিনাশ হ'ব নোৱাৰে এইটোৱে হৈছে কি আমাৰ কনজাৰ্ভেশ্যন অফ মাৰ্চ ল অফ কনজাৰ্ভেশ্যন অফ মাৰ্চ মানে ভৰৰ সংৰক্ষণ সূত্ৰ টু এৱে সেইটোক মানিবলৈ দিছ ল দ্য ট'টাল মাছ অফ দ্য এলিমেণ্ট প্ৰেজেণ্ট ইন দ্য ৰিয়েক্টেন মষ্ট বি ইকুৱেল টু দ্য মাছ অফ দ্য এলিমেণ্ট প্ৰেজেণ্ট ইন দ্য প্ৰডাক্ট মানে ৰিয়েক্টেনৰ ভৰ আৰু প্ৰডাক্টৰ ভৰ কি হ'ব লাগে সমান হ'ব লাগে সেকেন্ড ইজ আনব্যালেন্স কেমিক্যাল রিয়েকশন মানে অসন্তুলিত রাসায়নিক সমীকরণ কি দিস নাম্বার অফ দ্য অ্যাটম অফ ইচ এলিমেন্ট ইন রিয়েকটেন্স ইজ নট ইকুয়াল টু দ্য নাম্বার অফ দ্য অ্যাটম অফ ইচ এলিমেন্ট প্রেজেন্ট ইন দ্য প্রোডাক্ট মানে যে বিক্রিয় পদার্থ আর বিক্রিয়াজাত পদার্থর যেটু পরমাণু সেই পরমাণু কি না থাকে সমান হয়ে না থাকে অসন্তুলিত ৰাসায়নিক সমীকৰণত দা দেন দ্য কেমিকেল ইকুৱেশ্যন ইজ কল সেইসকল কেমিকেল ইকুৱেশ্যনক কি বুলি কোৱা হয় আনবেলেছ কেমিকেল ইকুৱেশ্যন বুলি কোৱা হয় এক্সাম্পল যেনেকুৱা আইৰণে পানীৰ লগত বিক্ৰী কৰি ফে ফেৰিক অক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন হৈছে তো ইয়াত আইৰন আইৰনৰ এটম তাৰপিছত অক্সিজেনৰ হাইড্ৰজেনৰ এটম কি আছে ইমবেলেঞ্চ হৈ আছে ফৰ এক্জাম্পল অন লেফ্ট হেণ্ড চাইড অনলি ওৱান আইৰন ইন প্ৰেজেণ্ট ৱেল থ্ৰী আইৰন এটম আৰ প্ৰেজেণ্ট ইন দ্য ৰাইট হেণ্ড চাইড ত' প্ৰথমে আমি লেফ্ট হেণ্ডত এটা আইৰণৰ পৰিমাণু দেখিব পাওঁ আৰু ৰাইট চাইডত আমি কি দেখুৱাব পাওঁ তিনিটা আইৰণৰ এটম দেখিবলৈ পাওঁ ত' এইটো কি বুলি কোৱা হয় ইট ইজ আনবেলেছ কেমিকেল ইকুৱেচন হয় এইটো অসন্তুলিত ৰাসায়নিক সমীকৰণ হয় ত' আমি কিয় ৰাসায়নিক সমীকৰণটা সমতুল্য কৰিব লাগে হোৱাই ইট ইজ নেচেচাৰী টু বেলেঞ্চ এ কেমিকেল ইকুৱেশ্যন ত' ৰাসায়নিক সমীকৰণটো আমি কিয় সমতুল্য কৰিব লাগে কাৰণ এপ্ৰেটিং টু দ্য ল অফ কনজাৰ্ভেশ্যন অফ মাছ মানে ভৰৰ সংৰক্ষণ সূত্ৰ মতে মাছ কেন নাইদাৰ বি ক্ৰিয়েট অৰ নৰ বি ডিষ্ট্ৰয়েড ইন এ কেমিকেল ৰিয়েকশ্যন মানে ভৰবেকৰণ সূত্ৰ মতে ৰাসায়নিক বিক্ৰিয়াত ভৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে ডেট ইজ দ্য ট'টাল মাছ অফ দ্য এলিমেণ্ট প্ৰেজেণ্ট ইন দ্য প্ৰডাক্টচ অফ এ কেমিকেল ৰিয়েকশ্যন হেজ ইকুৱেল টু দ্য ট'টাল মাছ অফ দ্য এলিমেণ্ট প্ৰেজেণ্ট ইন দ্য ৰিয়েক্টেন মানে বিক্ৰিয়াজাত পদাৰ্থৰ যি ভৰ বিক্ৰিয় পদাৰ্থৰ ভৰৰ লগত কি হ'ব লাগে সমান হ'ব লাগে দিছ ইজ পচিবলি অ'নলি ইফ ট'টাল নম্বৰ অফ এটমছ অন দ্য ৰিয়েক্টেন ছাইট ইজ ইকুৱেল টু দ্য ট'টাল নম্বৰ অফ এটম অন প্ৰডাক্ট চাইট মানে বিক্ৰিয় পদাৰ্থৰ যি পৰমাণু আৰু বিক্ৰিয়াজাত পদাৰ্থৰ যি পৰমাণু সেইটো যদি কিয় সমান হয় সেইটো কি হৈ যাব আমাৰ সৰহ সমান হৈ যাব সেইকাৰণে দাছ এ কেমিকেল ৰিয়েকশ্যন শ্বুট অলৱেজ বি বেলেজ সেইকাৰণে কেমিকেল মানে ৰাসায়নিক সমীকৰণ এটা সমতুল্য কৰিব লাগে সেকেন্ড প্রশ্ন কৈছে হোয়াট ইজ সিলেক্টেল কেমিক্যাল ইকুয়েন মানে অসমতুল অসন্তুল ৰাসায়নিক সমীকৰণ কাক বলে এ সিলেক্টেড ইকু ইজ এন আনবেলেস কেমিক্যাল ইকুয়েন মানে অসন্তুলিত সমীকৰণ হয় জগা সমীকরণবিল যে এ কেমিক্যাল ইকুয়েশন ইন হুইচ দ্য টোটাল নাম্বাৰ অফ এটম অফ ইচ এলিমেন্ট অন দা ৰিয়েক্টেন চাইট ইজ নট ইকুৱেল টু দ্য নাম্বাৰ অফ দ্য এটমছ অৱ দ্য চেম এলোমেণ্ট অন দ্য প্ৰডাক্ট চাইট ত' বিক্ৰিয় পদাৰ্থ আৰু বিক্ৰিয়াজাত পদাৰ্থৰ মাজত কি থাকে পৰমাণুসমূহ কি হৈ থাকে অসমান হৈ থাকে সেইটো হৈছে আমাৰ জকা সমীকৰণ মানে আনবেলেছ কেমিকেল ৰিয়েকশ্যন এতিয়া আমি জানিম যে কেনেকৈ কি কৰিব লাগে ৰাসায়নিক বিক্ৰী এটা সমতুল্য কৰিব লাগে তো ৰাসায়নিক বিক্ৰিয়াটো সমতুল্য কৰিবলৈ আমাৰ ৰিয়েক্ট এণ্ড বিক্ৰিয় আৰু প্ৰডাক্ট বিক্ৰিয়াজাত পদাৰ্থসমূহৰ পাৰমাণৱিক ভাৰ একেই কৰিব লাগে সেইটো আমি হিট এণ্ড ট্ৰায়েল মেথড ব্যৱহাৰ কৰি কৰিব লাগে মানে অনুমান আৰু প্ৰচেষ্টাৰ দ্বাৰা আমি সেইটো কৰিবলৈ চেষ্টা কৰিব লাগে তো ইয়াত এইটো বিষয়ে বেছিকৈ আলোচনা কৰা নহ'ল পিছত সময় পালে আলোচনা কৰা হ'ব এতিয়া আমি জানিম যে এটা ৰাসায়নিক সমীকৰণ মোৰ ইনফৰমেটিভ কৰিবলৈ কিছুমান কি কৰা হয় ইয়াৰ অৱস্থাৰ চিহ্ন ব্যৱহাৰ কৰা হয় যে ৰাইটিং দ্য চেম্বল অফ দ্য ফিজিকেল ষ্টেট ছাপ'ষ্টেণ্ট ইজ কেমিকেল ইকুৱেশ্যন বাই ৰাইটিং দ্য ফিজিকেল ষ্টেট অফ দ্য ছাপেণ্ট এ কেমিকেল ইকুৱেশ্যন বিকাম মোৰ ইনফৰ্মেটিভ যদি আমি কি কৰোঁ ভৌতিক অৱস্থাৰ সম্পৰ্কে অৱগত কৰোঁ তেতিয়া ৰাসায়নিক সমীকৰণ এটা খুব কি হয় ইফেক্টিভ হয় যেনেকুৱা গেছিয়েছৰ ষ্টেটৰ কাৰণে আমি কি চেম্বল ব্যৱহাৰ কৰোঁ জি লিকুইডৰ কাৰণে আমি কি ব্যৱহাৰ কৰোঁ চাম্বল ব্যৱহাৰ কৰোঁ এল আৰু চলিডৰ কাৰণে কি চেম্বল ব্যৱহাৰ কৰোঁ এছ আৰু একোৱা চলিউশ্যনৰ কাৰণে আমি ব্যৱহাৰ কৰা একো আৰু আমি কেতিয়াবা কি হয় টাব পোহৰ এইবিলাক আমি কি ব্যৱহাৰ কৰোঁ সেইবিলাক এৰ'চিন যে আছে এৰ'চিনৰ কি হয় ওপৰত বা নিচত কি হয় ব্যৱহাৰ কৰা হয় ত' এতিয়া আমি জানিম যে টাইপ অফ কেমিকেল ৰিয়েকশ্যন মানে ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ টেকিং ইন টু কনচিডাৰ ডিফাৰেঞ্চ ফেক্টৰ মানে বহুতো ফেক্টৰৰ কনচিডাৰ কৰি কেমিকেল ৰিয়েকশ্যনৰ তলত দিয়ে কেটা কি কৰা হয় ভাগ কৰা হয় তাৰে ভিতৰত কিছুমান কেটাগৰী ইয়াত উল্লেখ কৰা হ'ল ফিউ একজাম্পল আৰ কি কি আছে কম্বিনেশ্যন কম্বিনেশ্যন মানে কি সংযোজন বিক্ৰিয়া ডি কম্পজিশ্যন মানে বিয়োজন বিক্ৰিয়া ছিংগল ডিচপ্লেছমেণ্ট মানে ডি অপহৰণ বিক্ৰিয়া আৰু কি আছে আমাৰ ডাবল হৈছে অপহরণ বিক্রিয়া সিঙ্গেল মানে অপসর্ণ প্রতিস্থাপন বিক্রিয়া আর ডাবল ডিসপ্লেসমেন্ট রিয়েকশন হৈছে কি আমার ডি অপসরণ বিক্রিয়া ৰেডক্স বিক্রিয়া মানে জারণ বীজারণ বিক্রিয়া এন্ডো থার্মিক এক্সোথার্মিক তাপ থার্মিক বর্জী বিক্রিয়া রেসিপেশন আর নিউট্রিলাইজেশন রিয়েকশন এই কেটাই মুখ্যত আমার রাসায়নিক বিক্রিয়ার ভাগ প্রথমে আমি জানি যে সংযোজন বিক্রিয়া কাক বলে কম্বিনেশন রিয়েকশন হোৱাট ইজ কম্বিনেশ্যন ৰিয়েকশ্যন এনে কম্বিনেশ্যন ৰিয়েকশ্যন টু এলিমেণ্ট অৰ ওৱান এলিমেণ্ট এণ্ড ওৱান কম্পাউণ্ড অৰ টু কম্পাউণ্ড কম্বাইন টু গিভ ওৱান চিংগল প্ৰডাক্ট মানে দুটা বা তাতধিক বিক্ৰিয় পদাৰ্থ লগ হৈ যদি এটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় তাক আমি কি বুলি ক'ম কম্বিনেশ্যন ৰিয়েকশ্যন বুলি ক'ম ইয়াত কিছুমান উদাহৰণ দি আছে যেনেকুৱা হাইড্ৰজেন আৰু ক্লৰিন এই দুটা আমাৰ কি ৰিয়েক্টেন আৰু হাইড্ৰ'ক্লিক এচিড হৈছে আমাৰ কি প্ৰডাক্ট এটা উৎপন্ন হৈছে তো ইয়াত চোৱা কম্পাউণ্ড কাৰ্বন মন অক্সাইড আৰু অক্সিজেন লগ হৈ গৈছে কাৰ্বন ডাই অক্সাইড তো এটা কম্পাউণ্ড এটা এলিমেণ্ট লগ হৈ গৈছে কম্পাউণ্ড উৎপন্ন হৈছে তো এতিয়া কম্পাউণ্ড আৰু এটা কম্পাউণ্ড মানে এমোনিয়া আৰু কি হয় হাইড্ৰ'ক্লিক এচিড লগ হৈ গৈছে এমোনিয়াম ক্লাইড এইটো হৈছে কম্পাউণ্ড হুৱেন যেতিয়া আমি কি কৰোঁ কুইকলিম মানে পুৰাচোন যাক কি বুলি কোৱা হয় কেলচিয়াম অক্সাইড যাৰ সংকেত কি চি এ অ' ৰিয়েক্ট উইথ দ্য ৱাটাৰ যেতিয়া আমি কি কৰোঁ পোৰা চূণ পানীৰ লগত বিক্ৰী ঘটাওঁ তেতিয়া আমি কি পাওঁ শিথিলিত চূণ পাওঁ চলেক্ট লিম পাওঁ কেলচিয়াম যাক কি বুলি কোৱা হয় কেলচিয়াম হাইড্ৰ অক্সাইড আৰু ইয়াত প্ৰচুৰ পৰিমাণে কি হয় প্ৰচুৰ পৰিমাণে কি হয় হিট কি হয় ৰিয়েলাইজ হয় মানে তাপ উৎপন্ন হয় সেইকাৰণে এনেধৰণৰ বিক্ৰিয়াকৈ কি বুলি কয় এক্স থাৰ্মিক ৰিয়েকশ্যন বুলি কোৱা হয় টাবৰ যি বিক্ৰিয়া বুলি কোৱা হয় যেনেকুৱা কেলচিয়াম অক্সাইড প্লাছ পানী কেলচিয়াম হাইড্ৰ অক্সাইড আৰু কি হয় ইয়াত প্ৰচুৰ পৰিমাণে কি হয় হিট উৎপন্ন হয় এইটো হৈছে আমাৰ কি কম্বিনেশ্যন ৰিয়েকশ্যন মানে সংযোজন বিক্ৰিয়া পিছততো আছে আমাৰ কি ব্যয়যজন বিক্ৰিয়া ব্যয়যযোজন বিক্ৰিয়া মানে কি এটা ছিংগল ৰিয়েকশ্যনৰ ডিকম্প'জ হৈ অন দ্য এপ্লিকে অফ দ্য হিট অ'ৰ লাইট অফ ইলেক্ট্ৰিচিটি টু গিভ টু আৰ মোৰ প্ৰডাক্ট যেতিয়া আমি কি কৰোঁ যে টাব পোহৰ বা বিদ্যুৎ ব্যৱহাৰ কৰি এটা বিক্ৰিয় পদাৰ্থৰ পৰা কেইবাটাও বিক্ৰিয়াজাত পদাৰ্থ আমি পাওঁ তাক কি বুলি কওঁ আমি ডিকম্পজিশ্যন ৰিয়েকশ্যন বুলি কওঁ ইয়াৰ বহুতো কি আছে টাইপ আছে যেনেকুৱা থাৰ্মেল ডিকম্পজিশ্যন মানে টাব প্ৰয়োগ কৰি যি কি হয় ব্যয়োজন ঘটোৱা হয় এনেকুৱা উদাহৰণ হৈছে ইয়াত যে লেড নাইট্ৰেটক যদি আমি কি কৰোঁ হিট কৰোঁ তেতিয়া আমি কি পাম লেড অক্সাইড পাইম নাইট্ৰজেন ডাই অক্সাইড পাইম আৰু অক্সিজেন পাম সেইটো হৈছে আমাৰ কি তাপ প্ৰয়োগ কৰি ঘটা ব্যজন বিক্ৰিয়াৰ উদাহৰণ আৰু যেতিয়া আমি ইলেক্ট্ৰলাইচিছ ডিকম্পজিশ্যন কৰোঁ যেতিয়া বিদ্যুৎ প্ৰয়োগ কৰি কৰা হয় যেনেকুৱা পানীৰ পানীৰ কি কৰা হয় ইলেক্ট্ৰলাইচিছ কৰিলে কি পাম আমি হাইড্ৰজেন গেছ আৰু অক্সিজেন গেছ পাম ইয়াৰ পিছত আছে ফটো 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 লেচিছ বা ফটো ডিকম্পজিশ্যন মানে পোহৰ ব্যৱহাৰ কৰি যেনেকুৱা উদাহৰণ আছে যে চিলভাৰ ক্ৰৰাইট যদি আমি ছানলাইটত দিয়া হয় তেতিয়া কি হ'ব ইয়াৰ ডিকম্পজিশ্যন হৈ চিলভাৰ মেটেল কি হ'ব পোৱা যাব যেনেকুৱা চিলভাৰ ক্ৰৰাইটৰ কালাৰ কি হৈছে হোৱাইট আৰু ছানলাইটৰ উপস্থিতিত কি হয় চিলভাৰ উৎপন্ন হয় চিলভাৰটো হৈছে গ্ৰে কালাৰৰ মাটিয়া কালাৰৰ হয় আৰু ক্ৰৰিন গেছ পোৱা যায় এইকেইটা হৈছে উদাহৰণ মনত ৰাখিবা পিছৰ সিলেক্ট খত আছে আমার ডিসপ্লেসমেন্ট রিয়েকশন মানে অপসরণ বিক্রিয়া বাস অপসরণ বিক্রিয়া মানে কি দ্য কেমিক্যাল রিয়েকটেন ইন হুইচ এ মোর রিয়েক্টিভ এলিমেন্ট ডিসপ্লেস এ লেস রিয়েক্টিভ এলিমেন্ট ফ্রম এ কম্পাউন্ড ইজ নন এজ ডিসপ্লেসমেন্ট রিয়েকশন মানে যেতায় সক্রিয়তা সক্রিয়তা মৌল এতায় কম সক্রিয়তা মৌলক তার পৰা কি করে অপসরণ করে তেতিয়া দা কি বুলি কোয়া হয় দি অপশান বিক্রিয়া বুলি কোয়া হয় তো ডিসপ্লেসমেন্ট রিঅ্যাকশন আর অলসো নোন সাবস্টিটিউশন রিঅ্যাকশন অর সিঙ্গেল ডিসপ্লেসমেন্ট বা রিপ্লেসমেন্ট রিঅ্যাকশন এবিলাক নামে তো কি হয় জানা যায় এ জেনারেল ডিসপ্লেসমেন্ট রিঅ্যাকশন ক্যান বি রিপ্রেজেন্টেড বাই ইউজিং কেমিক্যাল ইকুয়েশন এজ ফলো এ এটা মৌল আর এ বিষয়ে এটা কি কম্পাউন্ড ত' কি হৈছে এ চি এটা কম্পাউণ্ড হৈছে আৰু বিটো কি হৈছে বেলেগ হৈ গৈছে মানে কি হৈছে অপসাৰণ হৈছে ত' ডিচপ্লেচমেণ্ট ৰিয়েকশ্যন টেক প্লেচ অলৰি হোৱেন এ ইজ মোৰ ৰিয়েক্টিভ এটো মোৰ ৰিয়েক্টিভ হোৱাৰ কাৰণে সেইটো সংঘটিত হৈছে আৰু বি সেইকাৰণে কি হৈছে প্ৰতিস্থাপন হৈছে ইফ বি মোৰ ৰিয়েক্টিভ দেন এ উইল নট ডিচপ্লেচ চি ফ্ৰম বি চি এণ্ড ৰিয়েক্টেড উইল বি নট বি টেকিং প্লেচ যদি কি হ'ল হয় যে বি টো যদি কি হ'লে ইয়াতকৈ বেছি কি হ'লে সক্ৰিয় হ'লে তেনেহ'লে এ ইয়াক ৰিপ্লেছমেণ্ট কৰিব নোৱাৰিলেহেঁতেন তো একজাম্পল ইয়াত দি আছে হুৱেন জিংক ৰিয়েক্ট উইথ হাইড্ৰ'ক্লিক এচিড ইটছ গিভ হাইড্ৰ'জেন গেছ এণ্ড জিং ক্ল'ৰাইড যেতিয়া জিংকে হাইড্ৰ'ক্লিক এচিডৰ লগত বিক্ৰী কৰে তেতিয়া আমি কি পাওঁ জিং ক্ল'ৰাইড আৰু হাইড্ৰজেন গেছ পাওঁ হুৱেন জিং ৰিয়েক্ট উইথ কপাৰ ছালফেট জিংক যদি কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰে তেনেহ'লে আমি কি পাম জিংক ছালফেট পাম আৰু কি পাম কপাৰ পাম এইবিলাক হৈছে কি আমাৰ অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ পিছত আমাৰ আছে ডাবল ডিচপ্লেচমেণ্ট ৰিয়েকশ্যন মানে ডি অপসাৰণ বিক্ৰিয়া ডি অপসাৰণ বিক্ৰিয়াত কি হয় আয়নৰ কি হয় সলনি পৰি আয়নৰ কি হয় ভাগ বতৰা হয় ৰিয়েকশ্যন ইন হুইচ আয়ন আৰ এক্সেঞ্জ যদি কি হয় আয়ন কি হয় এক্সেঞ্জ হয় টু ৰিয়েক্টেন ফৰ্মিং এ নিউ কম্পাউণ্ড আৰ কল ডাবৰ ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন যেতিয়া কি হয় দুটা বিক্ৰিয় পদাৰ্থৰ মাজত আয়নৰ বিনিময় ঘটে আৰু নতুন পদাৰ্থৰ সৃষ্টি হয় তেতিয়া তাক কি বুলি কোৱা হয় ডি অৱসৰণ বিক্ৰিয়া বুলি কোৱা হয় যেনেকুৱা এ বি আৰু চি ডি দুটাই কি আছে কম্পাউণ্ড আছে এই কম্পাউণ্ড দুটাৰ কি হৈছে মলৰ আয়নৰ মাজত কি হৈছে পাত আয়নৰ মাজত কি ভাগ বতৰা হৈছে যেনেকুৱা এ ডি হৈছে আৰু বি চি হৈছে ত' হোৱেন দ্য চলুচন অফ দ্য কি কৈছে বেৰিয়াম ক্ল'ৰাইট ৰিয়েক্ট উইথ দ্য চলুচন অফ ছ'ডিয়াম ক্ল'ৰাইট যদি বেৰিয়াম ক্ল'ৰাইটৰ চল্যুশনে ছ'ডিয়াম ক্ল'ৰাইটৰ চলুশনৰ লগত কি হয় ৰিয়েক্ট কৰে তে হোৱাইট কি হয় হোৱাইট প্ৰিচিটেড অফ বেৰিয়াম ছালফাইট ইজ ফৰ্মেট মানে কি হয় যে বেৰিয়াম ছালফেটৰ বগা পদক্ষেপ আমি হয় দেখা পাওঁ সেইটোৱে হৈছে আমাৰ কি ডিছ ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন যেনেকুৱা বেৰিয়াম ক্ল'ৰাইড আৰু ছ'ডিয়াম ছালফেট এই দুটাৰ মাজত বিক্ৰিয় হৈ বেৰিয়াম ছালফেট মানে পদক্ষেপ সৃষ্টি হৈছে আৰু কি হৈছে আমাৰ ছ'ডিয়াম ক্ল'ৰাইড উৎপন্ন হৈছে হুৱেন ছ'ডিয়াম হাইড্ৰ' অক্সাইড ৰিয়েক্ট উইথ দ্য হাইড্ৰ'ক্লৰিক এছিড ছ'ডিয়াম ক্ল'ৰাইড এণ্ড ৱাটাৰ আৰ ফৰ্মেট যেতিয়া ছ'ডিয়াম হাইড্ৰ' অক্সাইড আৰু ক্ল'ৰিনৰ মাজত কি হয় ছ'ডিয়াম হাইড্ৰ অক্সাইড আৰু হাইড্ৰ'ক্লৰিক এচিডৰ মাজত যদি কি হয় বিক্ৰিয় হয় তেতিয়াই আমি কি পাওঁ ছ'ডিয়াম ক্লোৰাইড আৰু পানী পাওঁ এইটো এটা আমাৰ কি হয় পচম বিক্ৰিয়া পশমো বিক্ৰিয়া হয় আৰু পশমো বিক্ৰিয়াৰ হৈছে আমাৰ কি ডাবৰ ডিচপ্লেচমেণ্ট বিক্ৰিয়াৰ এটা উদাহৰণ হয় ত' ডা এইটো মনত ৰাখিবা ডাবৰ ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন ইন হুইচ ৰেচিপ্টেড ইজ ফৰ্মেট ইজ অলছ' নোন এজ ৰেচিপ্টেশ্যন ৰিয়েকশ্যন মানে অদক্ষেপ বিক্ৰিয়া বুলি কোৱা হয় যদি কি হয় ডি অপাৰে বিক্ৰিয়াত পদক্ষেপ সৃষ্টি হয় মানে এক কথাত আমি ক'ব পাৰোঁ যে পদক্ষেপ সৃষ্টি কৰা বিক্ৰিয়াবোৰক কি বুলি কয় পদক্ষেপ বিক্ৰিয়া বুলি কোৱা হয় নিউট্ৰিলাইজেশ্যন ৰিয়েকশ্যন মানে প্ৰসম বিক্ৰিয়া হৈছে আৰ অলছ' একজাম্পল অফ দ্য ডাবল ডিচপ্লেচমেণ্ট ৰিয়েকশ্যন পিছৰ পিছৰখনত আমাৰ আছে ৰেডক্স বিক্ৰিয়া ৰেডক্স বিক্ৰিয়া মানে জাৰুণ বীজাৰুণ বিক্ৰিয়া য'ত জাৰুণ আৰু বীজাৰুণ দুয়োটা ঘটনা একেলগে সংঘটিত হয় এই ৰেডক্স ৰিয়েকশ্যন একোৱাৰ হোৱেন দ্য অক্সিডাইচন ষ্টেট অফ দ্য চাপেণ্ট চেইঞ্জ দা লজ অফ ইলেকট্ৰন অৰ ইনক্ৰিজিং দ্য অক্সিডেশ্যন ষ্টেট অফ এ কেমিকেল অৰ ইটছ এটম ৰিফাৰ্ছ টু দ্য অক্সিডেজেশ্যন যদি অক্সিডাইজেশ্যন হয় দা গেইন অফ ইলেকট্ৰন অৰ ডিচ ডিছকাৰেজ ডিছক্ৰিজ ইন দ্য অক্সিডাইজেশ্যন ষ্টেট কেমিকেল অৰ ইটছ এটম আৰ ৰিফাৰ টু দ্য ৰিডাকশ্যন মানে যেতিয়া কি হয় বিজাৰণ ঘটে আৰু যেতিয়া কি হয় জাৰুন ঘটে সেই একেলগে ঘটা বিক্ৰিয়াটো হৈছে আমাৰ কি ৰেডক্স বিক্ৰিয়া মানে জাৰুণ আৰু বীজাৰুণ দুটা অৰ্ধ বিক্ৰিয়া সেই দুটা একেলগে ঘটে আৰু ইয়াকে কি বুলি কোৱা হয় আমাৰ ৰেডক্স বিক্ৰিয়া বা জাৰুণ বীজাৰণ বিক্ৰিয়া বুলি কোৱা হয় অক্সিডেশ্যন এণ্ড ৰিডাকশ্যন টেক প্লেচ চিমুটেলি মানে কি হয় পৰস্পৰ কি হয় দুটাই কিহৰ অৰ্ধ বিক্ৰিয়া হয় তো প্ৰথমে আমি জানিম অক্সিডেশ্যন মানে কি অক্সিডেশ্যন মানে কি ছাপেণ্ট লছ ইলেক্ট্ৰন মানে ইলেক্ট্ৰন কি কৰা হেৰুওৱা বা অক্সিজেন লাভ কৰা আৰু হাইড্ৰজেন কি কৰা হেৰুওৱা আৰু ৰিডাকশ্যন মানে বীজাৰণ হৈছে কি ছাপেণ্ট ইলেক্ট্ৰন যে ইলেক্ট্ৰন যদি কি হয় লাভ কৰে বা অক্সিজেন যদি কি হয় হেৰায় আৰু কি হয় হাইড্ৰজেন যদি গেন হয় মানে লাভ কৰে তেতিয়া কি আমাৰ বীজাৰণ বিক্ৰিয়া হয় ত' অক্সিডাইজিং এজেণ্ট মানে জাৰক পদাৰ্থ কোনবোৰ যিবোৰ পদাৰ্থ কি হয় যে এই ছাপষ্টেণ্ট ডেট অক্সিডাইজ আদাৰ যিবোৰ পদাৰ্থ অক্সি আনক কি কৰে অক্সিডাইজেশ্যন কৰে মানে আনক কি হয় জাৰণ ঘটায় সেইবোৰক নিজে কি হয় বিজাৰিত হয় সেইবোৰকে কি বুলি কৈছে আমাৰ অক্সিডাইজিং এজেণ্ট বুলি কৈছে মানে জাৰক পদাৰ্থ বুলি কৈছে আৰু বীজাৰক পদাৰ্থ তাৰ ওলোটা হয় যিবিলাক পদাৰ্থ এ ছাপেণ্ট ডেট ৰিডিউচ এনাডাৰ ছাপচটেণ্ট এণ্ড চেল্ফ অক্সিডাইজেণ্ট আনক কি কৰে ৰিডিউচ কৰা নিজে কি হয় অক্সিডাইজেশ্যন হয় সেইবিলাকক কি বুলি কয় ৰিলেক্সিং এজেণ্ট বুলি কোৱা হয় মানে বিজাৰক পদাৰ্থ বুলি কোৱা হয় ইয়াত কিছুমান উদাহৰণ দি আছে যেনেকুৱা আইৰণ আৰু কপাৰ ছালফেটৰ মাজত বিক্ৰিয়া হৈ কি হৈছে আইৰণ ছালফেট আৰু কপাৰ উৎপন্ন হৈছে ত' কপাৰ ছালফেটৰ ৰং কেনেকুৱা ব্লু হয় আৰু আইৰণ ছালফেটৰ ৰং কেনেকুৱা হয় গ্ৰীণ হয় ইয়াত আইৰণ কি কৰিছে এটা দুটা ইলেক্ট্ৰন কি এৰি দিছে আইৰণ প্লাছ হৈছে তো সেইকাৰণে এৰি দিলে কি হয় ইলেক্ট্ৰন যদি কি হয় লছ হয় তেনেহ'লে কি অক্সিডাইজেশ্যন হয় আৰু আইৰণটো সেইকাৰণে কি হৈছে আমাৰ ৰিডিং এজেণ্ট হৈছে নিজে কি কৰিছিল বিজাৰিত হৈছে কিন্তু আনক জড়িত হৈছে সেইকাৰণে ৰিডোচিং এজেণ্ট বুলি কোৱা হৈছে ইয়াত কপাৰে কি কৰিছে অক্সিজেন লাভ ইলেক্ট্ৰন লাভ কৰিছে ইলেক্ট্ৰন লাভ কৰিলে কি হয় ৰিডাকশ্যন হয় সেইকাৰণে কপাৰক কি বুলি কোৱা হৈছে অক্সিডাইজেশ্যন এজেণ্ট বুলি কোৱা হৈছে তো ইয়াত চোৱা এতিয়া বেলেগ এটা বিক্ৰিয়া জিং অক্সাইড কাৰ্বনৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন হৈছে জিং আৰু কাৰ্বন মন অক্সাইড ইয়াত জিং অক্সাইড কি হৈছে ৰিডাকশ্যন হৈছে কি লৈ জিংক লৈ পৰিৱৰ্তন হৈছে সেইটো এইকাৰণে এতিয়া কি আমাৰ ৰিডাকশ্যন এইটো হৈছে আমাৰ ৰিডাকশ্যন বীজাৰণ বিক্ৰিয়া মানে এইটো হৈছে আমাৰ কি বীজাৰণ বিক্ৰিয়া আৰু কাৰ্বন অক্সিডাইচন হৈছে কাৰ্বন মনক্সাইড লৈ তো সেইকাৰণে এইটো কি জাৰণ বিক্ৰিয়া অক্সিডাইচন ৰিয়েকশ্যন আৰু জিং অক্সাইড হৈছে আমাৰ কি অক্সিডাইজিং এজেণ্ট আৰু কাৰ্বন হৈছে ৰিডোচিং এজেণ্ট মানে জিম অক্সাইড হৈছে আমাৰ কি জাৰক পদাৰ্থ আৰু কাৰ্বন হৈছে আমাৰ কি বীজাৰক পদাৰ্থ ত' আমি এতিয়া জানিম যে এণ্ড থাৰ্মিক এণ্ড একজ'থাৰ্মিক ৰিয়েকশ্যন কি হয় এণ্ডোথাৰ্মিক ৰিয়েকশ্যন মানে কি যাক কি হয় আমাৰ টাপৰ প্ৰয়োজন বা তাপ গ্ৰাহী আৰু একজো থাৰ্মিক হৈছে তাপ বৰ্জী বিক্ৰিয়া তো প্ৰথমে আমি জানিম এণ্ডোথাৰ্মিক ৰিয়েকশ্যন হিট ইজ এবুলৱেট ড্ৰয়িং এ ৰিয়েকশ্যন যেতিয়া ৰিয়েকশ্যনত কি হয় হিট কি হয় উৎপন্ন হয় তেতিয়া আমি তাক কি বুলি কোৱা হয় একজ'থাৰ্মিক একজ' মানে কি বাহিৰ কৰি দিয়া তাৰ যদি কি উৎপন্ন হয় হিট ইজ এবুলৱে ড্ৰয়িং এ ৰিয়েকশ্যন মানে যি ৰাসায়নিক বিক্ৰিয়াত কি হয় হিট কি হয় উৎপন্ন হয় মষ্ট অৱ দ্য কম্বিনেশ্যন ৰিয়েকশ্যন আৰু একজ' থাৰ্মিক ৰিয়েকশ্যন মানে প্ৰায়বোৰ সংযোজন বিক্ৰিয়াই হৈছে আমাৰ কি টাবৰ যি বিক্ৰিয়া সংযোজন বিক্ৰিয়াবোৰ হৈছে কি টাবৰ যি বিক্ৰিয়া যেনেকুৱা আইৰণ এলুমিনিয়াম আইৰণ অক্সাইডৰ লগত বিক্ৰী কৰি এলুমিনিয়াম অক্সাইড আইৰণ আৰু কি হিট উৎপন্ন হৈছে যেনেকুৱা মিথেন মিথেনক যদি আমি কি হয় দহন কৰোঁ তেনেহ'লে কাৰ্বন ডাই অক্সাইড পানী আৰু হিট পাওঁ এইবিলাক হৈছে আমাৰ কি একজ'থাৰ্মিক ৰিয়েকশ্যন মানে তাপ বৰ্জি বিক্ৰিয়া এতিয়া আমি জানিম এণ্ডথাৰ্মিক ৰিয়েকশ্যন মানে তাপগ্ৰাহী বিক্ৰিয়া হিট ইজ ৰিকুৱায়াৰ্ড টু কেৰি আউট দ্য ৰিয়েকশ্যন মানে কি হয় তাপৰ প্ৰয়োজন হয় যিবোৰ ৰাসায়নিক বিক্ৰিয়াত তাপৰ প্ৰয়োজন হয় মানে তাপ সেইবিলাক গ্ৰহণ কৰে যেনেকুৱা আমি কাৰ্বন ডাই অক্সাইড পানী আৰু ছানলাইট এইকেইটা লগ হৈ আমাৰ কি হয় গ্লুক'জনো কি হয় গঠন হয় ত' ছানলাইটৰ আমাৰ কি হয় দৰকাৰ হয় সেইটো হৈছে কি আমাৰ এইটো হৈছে গ্লুক'জ এইটো হৈছে আমাৰ কি এণ্ডোথাৰ্মিক ৰিয়েকশ্যন মানে তাপ গ্ৰাহী বিক্ৰিয়া প্ৰায়বোৰ ডিকম্পজিশ্যন ৰিয়েকশ্যন মানে বিয়োজন বিক্ৰিয়া হৈছে আমাৰ কি এণ্ডোথাৰ্মিক ৰিয়েকশ্যন এতিয়া আমি জানিম খৰি ভৱন কি খৰি ভৱন হৈছে কি গ্ৰেডুৱেল গ্ৰেডুৱেল ডিটাৰিডেশ্যন অফ এ মেটেৰিয়েল ইউজিং এ মেটেল বাই একশ্যন অফ মইশ্বৰাইজ এয়াৰ অ'ৰ কেমিকেল ইন দ্য ছাৰাউণ্ডিং ইনভাইৰমেণ্ট মানে যদি কি হয় কোনো এটা ধাতুৰ চাৰিওফালৰ আৰ্দ্ৰতা বতাহৰ প্ৰভাৱত যদি কি হয় ধাতুটো কি হয় ক্ষয় হয় তেতিয়া তাক আমি কি বুলি কওঁ ইৰিৱেশ্যন বা কালাৰচন বুলি কোৱা হয় খৰি ভৱন বুলি কোৱা হয় ইয়াৰে উ উদাহৰণ হৈছে কি ৰাষ্টিং ৰাষ্টিং মানে কি ল'ড কি হোৱা মামৰে ধৰা তো আইৰণ যদি আমি কি সেমেকা বায়ুত ৰাখি দিওঁ তেনেহ'লে কি হয় আমাৰ আইৰণ অক্সাইড উৎপন্ন হয় আৰু পানী উৎপন্ন হয় আইৰণ অক্সাইড এইটো কি বুলি কয় ৰাছ বুলি কোৱা হয় এইটো হৈছে মামৰ এইটো হৈছে কি মামৰ তাৰপিছত কাৰাপান অফ কপাৰ কপাৰ যদি বেছিদিন কি ধৰি সেমেকা পৰিৱেশত থোৱা হয় কপাৰৰ ওপৰত এটা কি হয় কপাল দাগ হয় সেইটো হৈছে কি কপাৰ আৰু চেমেকা পানীৰ লগত কি হয় কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয় কৰি কপাৰ কাৰ্বনেট উৎপন্ন হয় এইটো গ্ৰীণ কালাৰৰ হয় কি কালাৰৰ হয় গ্ৰীণ কালাৰৰ হয় এই কালাৰৰ কি হয় পৰীক্ষাত প্ৰশ্ন দিয়ে যে কপাৰ এটা চেমেকা পৰিৱেশত থুলে কি ৰঙৰ সৃষ্টি হয় গ্ৰীণ কালাৰৰ সৃষ্টি হয় কালাৰটো কাৰ কাৰণে হয় কপাৰ কাৰ্বনেটৰ কাৰণে হয় এনেকুৱা যদি চিলভাৰটো আমি বেছি দিন ৰাখি দিওঁ চেমেকা পৰিৱেশত ত' চিলভাৰৰ ওপৰত কি হয় আমাৰ বায়ুৰ উপস্থিতি কি হয় চিলভাৰ ছালফেট উৎপন্ন হয় সেইটো কি হয় ব্লেক কালাৰৰ হয় আৰু হাইড্ৰজেন গেছ উৎপন্ন হয় আশা কৰোঁ বুজি পালে এইটো ইয়াৰ পিছততো আছে আমাৰ ৰেঞ্চিডেটি ৰেঞ্চিডিটি মানে দুৰ্গন্ধিতা ইটছ ৰিপাৰ্ড টু দ্য অক্সিডেশ্যন অন ফেট এণ্ড অইল ফুড ডেট কিপ ফৰ এ লং টাইম যদি আমি কি কৰোঁ যে চৰ্বিযুক্ত খাদ্যবস্তু যদি কি বেছি দিনৰ কাৰণে আমি ৰাখি দিওঁ তেতিয়া কি হয় অক্সিডেশ্যন হয় মানে কি হয় জাৰুণ ঘটে আৰু বেয়া গোন্ধ উৎপন্ন হয় ইটছ গিভ ফুল স্মেল এণ্ড বেড টেষ্ট অফ ফুড মানে বেয়া গোন্ধ উৎপন্ন হয় আৰু কি ফুডটোৰ কি হয় টেষ্টটো কি হৈ যায় বেলেগ হৈ যায় ত' ৰেঞ্চিডিটি কছ ষ্টেমাক ইনফেকশ্যন অন কনজুমচন যদি ৰেঞ্চিডিচিযুক্ত আমি খাদ্য খাওঁ তেনেহ'লে আমাৰ কি হ'ব পেটৰ বেমাৰ হ'বই ত' কেনেকৈ আমি এইটো কি কৰিব পাৰোঁ যে খাদ্যবস্তু আমি কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ তো ইউজ অফ এয়াৰ টাইট কণ্টেইনাৰ আমি কি কৰিব পাৰোঁ যে বায়ুৰ উদ্ৰ অৱস্থাত খাদ্যবস্তু ৰাখিলেও কি হয় খাদ্যবস্তু আমাৰ কি থাকে জাৰণ নোহোৱাকৈ থাকিব পাৰে বা যদি কি কৰোঁ আমি পেকেজিং উইথ নাইট্ৰজেন নাইট্ৰজেন হৈছে বীজাৰু পদাৰ্থ ত' সেইকাৰণে চিপছৰ পেকেটত কি হয় নাইট্ৰজেন ভৰাই দিয়া হয় যাতে কি হয় বেছিদিন থাকে ফ্ৰিজত ৰাখিব পাৰোঁ এডিং অফ এণ্টি অক্সিডেটেশ্যন অভেনশ্যন এইবিলাকত আমি ৰাখি আমাৰ খাদ্যবস্তুখিনিও এনচিডেটিভ হোৱাৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ তো এইখিনি আছিল আমাৰ আজিৰ চেপ্তাৰটো ত' থেংকছ ফৰ ৱাচিং কিপ ৱাচিং কিপ লাৰ্ণিং বাই